আজি মই বগৰী পাত বগৰী পাত বুজি পালে নহয় লোকেল যিটো আমাৰ প্ৰায় প্ৰত্যেকৰ ঘৰতে আছে সেই বগৰী পাতৰ এটি বিশেষ গুণ সম্পৰ্কে এই ভিডিঅ' যোগেদি মই শ্বেয়াৰ কৰিবলৈ গৈ আছোঁ সেই বগৰী পাতবিধৰ ঔষধি গুণ কেনেকুৱা ঔষধি গুণ আছে সেই বিষয়ে মই আপোনালোকক অৱগত কৰিবলৈ ওলাইছোঁ আহক আমি সেই বগৰী পাতবিধৰ বিষয়ে ভালকৈ চিনাকি হৈ লওঁ এয়া মই ছবিত দেখুৱাই দিছোঁ এইটো বগৰী পাত তেনেকুৱা বিভিন্ন ধৰণৰ বগৰী আছে বিভিন্ন প্ৰকাৰৰ বগৰী আছে বা তাৰ গছো আছে মই সকলো ধৰণৰ বগৰীৰ কথা ক'বলৈ যোৱা নাই মই যিটো বগৰী পাতৰ বিষয়ে কৈছোঁ সেইটো হৈছে যিটো আমাৰ লোকেল প্ৰায় প্ৰত্যেকৰ ঘৰতে আছে সেইটো বগৰী পাতৰ বিষয়ে মই কৈছোঁ এতিয়া সেই বগৰীৰ পাতবিধৰ কি গুণ আছে সেই বগৰীৰ পাতবিধে আপোনাক তেনেকুৱা কি সহায় কৰিব পাৰে আহক জানো মই যি তিনিটা বেমাৰৰ কথা ক'ম প্ৰত্যেকৰ ঘৰতে যেন আছে মোৰ ডাউট হয় সেই বেমাৰ তিনিটা কি কি জানেনে উচ্চ ৰক্তচাপ নিম্ন ৰক্তচাপ মধুমেহ বুজি পাইছে নহয় হাই ব্লাড প্ৰেছাৰ ল' ব্লাড প্ৰেছাৰ আৰু এটা হৈছে ডায়েবেটিছ চুগাৰ এই তিনিটা বেমাৰৰ এই তিনিটা বেমাৰ প্ৰতিৰোধ কৰিব পৰা ক্ষমতা এই বগৰী পাতত আছে কেনেকৈ কেনেকৈ ব্যৱহাৰ কৰিব পাৰি আৰু ইয়াক কেনেকৈ ব্যৱহাৰ কৰিলে আমি এই তিনিটা বেমাৰ হঠাৎ হৈ গ'লে বা এই তিনিটা বেমাৰ যদি আমাৰ কাৰোবাৰ আছে তেনেকৈ আমি এই তিনিটা বেমাৰ কেনেকৈ এই বগৰী পাতৰ যোগেদি কণ্ট্ৰ'ল কৰিব পাৰি তাৰ বিষয়ে মই ক'বলৈ গৈ আছোঁ আপুনি হয়তো শুনি আচৰিত হৈছে যে বগৰী পাতে ব্লাড প্ৰেছাৰ ল' ব্লাড প্ৰেছাৰ ডায়েবেটিছ এইবোৰ বেমাৰৰ কথা বা বগৰী পাতৰ কি সম্পৰ্ক কি ৰিলেশ্যন আছে বগৰী পাতে ইয়াৰ কি উপকাৰ কৰিব বা কেনেকৈ আপোনাৰ ব্লাড প্ৰেছাৰ বা আপোনাৰ ল' ব্লাড প্ৰেছাৰ হাই ব্লাড প্ৰেছাৰ বা ডায়েবেটিছ কণ্ট্ৰল কৰিব কেনেকুৱা এইটো কেনেকৈ কৰিব হয়তো আপুনি ভাবি আছে হয় আপুনি ঠিকেই ভাবিছে আৰু মই যে কৈ আছোঁ মই ঠিকেই কৈ আছোঁ বহুতে এই ৰেমিডিজ অর্থাৎ এই বগরীপাতর যমেডিজ এই রেমেডিজটি ব্যবহার করে ফল পাইছে তার ভাল রিজাল্ট পাইছে সেই দেখি মানে লগত শেয়ার করব গয়ে আছো এক্সুয়ালি কি জানানে গছ তাদের কিন্তু আমার বহুত উপকার করে আর গছ গছনি নহলে আমার এই জীব যানব জাতি বা আমার জীব আছে কোনো জীৱ জীয়াই থাকিব নোৱাৰিব গছ অবিহনে বৰষুণ নহ'ব গছ অবিহনে আমি উশাহ নিশাহ লোৱাত কষ্ট পাম আমি উশাহ নিশাহ ল'বৰ কাৰণে অক্সিজেন নাপাম গছ এনেকুৱা এটা মূল্যৱান বস্তু আৰু সেই গছ আমি যধে মধে কাটি ধ্বংস কৰি আছোঁ আমি বুজি পায়ো নুবুজাৰ ভাও জুৰিছোঁ আমাৰ পিছৰ যিটো জেনেৰেশ্যন আহি আছে তেওঁলোকৰ কাৰণে আমি বিপদ চপাই থৈ গৈ আছোঁ কি কি নহওক সেই বগৰী পাতে আপোনাৰ উচ্চ ৰক্তচাপ নিম্ন ৰক্তচাপ বা মধুমেহ এই ৰোগবিধ কেনেকৈ কি ধৰণেৰে কণ্ট্ৰল কৰিব সেই বিষয়ে আহক আমি এতিয়া ভালকৈ বিতংভাৱে বুজি লওঁ এটা কথা যদি এই ৰেমেডিজবিলাক ব্যৱহাৰ কৰিলে আপোনাৰ কোনো ক্ষতি নহয় কাৰণ একচুৱেলি যেনে গছৰ পাত বা গছৰ পৰা উদ্ভিদৰ পৰা যিবিলাক ৰেমেডিজ তৈয়াৰ কৰা হয় সেইবিলাক কোনো ক্ষতিকাৰক নহয় সেইবোৰে আপোনাক কেতিয়াও কোনো ধৰণৰ ছাইড এফেক্ট নকৰে যদি আপুনি সেই গছ গছনিৰ বিষয়ে বা তাৰ গুণাগুণৰ বিষয়ে জানিলেহেঁতেন তেতিয়াহ'লে হয়তো আপুনি আজি মোৰ এই ভিডিঅ'টো চাই থাকিব নালাগিলেহেঁতেন যি কি নহওক কোনোবাই জানে কোনোবাই নাজানে জনাজনে আনজনক জনা দিয়াটো উচিত সেয়ে মই আপোনালোকক এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ এতিয়া বেছি কথা নকৈ পেলাই আহক এই বগৰী পাতবিধে আপোনাক কি ধৰণেৰে সহায় কৰে আৰু ইয়াক আমি কেনেকৈ ব্যৱহাৰ কৰিব লাগিব আৰু এই বগৰী পাত দি পেলাই আমি ৰেমেডিজটো কেনেকৈ বনাব লাগিব সেই বিষয়ে ভালকৈ জানি লওঁ এই বগৰী পাতৰ ৰেমেডিজটো বনোৱাৰ আগতে মই আপোনালোকক কাবো কৰিছোঁ এটা অনুৰোধ কৰিছোঁ এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু লাইক এটা কৰক লগতে বেল আইকণটো দবাই থক যাতে পৰৱৰ্তী ভিডিঅ' মই আপলোড কৰাৰ লগে লগে আপুনি ন'টিফিকেশ্যনটো পাই যায় ইয়াৰ আগতে মই যিবিলাক ভিডিঅ' এৰিছোঁ বা যিবিলাক ৰেমেডিজ মই এই এনেকুৱা ভিডিঅ' যোগেদি শ্বেয়াৰ কৰিছোঁ প্ৰত্যেকতে মই ভালেখিনি সঁহাৰি পাইছোঁ তাৰ কাৰণে ধন্যবাদ আহক এতিয়া মোৰ কথালৈ আগবাঢ়োঁ সেই বগৰী পাতবিধ যিটো লোকেল বগৰী পাত মই ছবিত দেখুৱাই দিছোঁ দেই আকৌ এবাৰ চাই লওক এই এইটোত বগৰী পাত কিন্তু তেনেকুৱা আমাৰ বহুত ধৰণৰ বগৰী আছে তেনেকুৱা বগৰীৰ কথা মই কোৱা নাই মই এইয়া আমাৰ যিটো লোকেল লোকেল যিটো বগৰী পাত তাৰ বিষয়েহে মই কৈ আছোঁ এই লোকেল বগৰী পাতটো আপোনালোকে প্ৰথমতে গোটাই লওক বগৰী পাতকেইটা আপুনি গোটাই আনি পেলাই বা গোটাই লৈ পেলাই ভালকৈ চাফা কৰি ধুই লওক ধুই লৈ পেলাই আপুনি এই বগৰী পাতকেইটা ভালকৈ ৰ'দত শুকাই লওক শুকাই লৈ পেলাই এইবিলাক গোটেই বগৰী পাতখিনি খুন্দি খুন্দি বা মিক্সাৰত দি বা গ্ৰাইণ্ডাৰ মেচিনত দি পেলাই গুড়ি কৰক এনেকুৱাকৈ গুৰি কৰক ডাইৰেক্ট পাউদাৰ বনাই দিয়ক লাইক বৰিক পাউদাৰ বৰিক পাউদাৰ নিচিনা পূৰা গুড়ি কৰি দিয়ক গুড়ি কৰি দি আপুনি টেমা এটাত বা পাত্ৰ এটাত ভৰাই থৈ দিয়ক তাৰপাছত এইটো কেনেকৈ ব্যৱহাৰ কৰিব লাগে মই কৈ গৈ আছোঁ যে আপুনি পাত্ৰত ভৰাই থৈ দিয়ক থৈ পেলাই আপুনি কি কৰিব আপুনি দুই কাপ পানী লওক দুই কাপ পানীত আপুনি ডেৰ চামুচ সেই বগৰী পাতৰ গুৰি দি দিয়ক দি পেলাই আপুনি তাক জাল কৰি থাকক মানে চৌকাত বহাই পেলাই উতলাই থাকক যেতিয়া পানী উতলি শুকাই শুকাই কমি পেলাই আধা কাপ হ'ব তেতিয়া আপুনি সেই বগৰী পাতৰ গুৰিখিনি চেকি লৈ পেলাই পেলাই দি যিটো পানী ওলাব সেই পানীখিনি আপুনি ৰাতিপুৱা চাহ খোৱা দি খাই দিয়ক এনেকৈ আপুনি সদায় এবাৰ খাই গৈ থাকক অলপ দিন ব্যৱহাৰ কৰক আপুনি চাব আপোনাৰ যদি আপোনাৰ ব্লাড প্ৰেছাৰ হাই হৈ আছে কণ্ট্ৰলত আহিব ল' হৈ আছে ওপৰলৈ উঠি আহিব যদি আপোনাৰ ডায়েবেটিছ বেছি হৈ আছে কণ্ট্ৰলত আহিব এনেকৈ আপুনি এই বগৰী পাতৰ পানীটো দৈনিক এবাৰ ব্যৱহাৰ কৰক বা এবাৰ খাওক আপোনাৰ উচ্চ ৰক্তচাপ নিম্ন ৰক্তচাপ কণ্ট্ৰলত আহিব উচ্চ হ'লে নিম্ন হ'ব নিম্ন হ'লে উচ্চ হ'ব আপোনাৰ চুগাৰ কণ্ট্ৰলত আহিব আশা কৰোঁ আপোনালোকক এই ৰেমিডিজটোৰ বিষয়ে ভালকৈ বুজাব পাৰিছোঁ আকৌ আহিম নতুন টপিকছত নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বাই বাই ধন্যবাদ